Hey guys, welcome to my YouTube channel. So, today I'm starting with a new video. So, let's start. Today I'm going to show you the furniture and the furniture. I'm going to show you the furniture. पुन प्रथमते आपन लोगक देखाम ए सोफाखनर बिषय सक की धुनिया इतु सोफा की कुमल असे इतु सॉफ्ट सो सॉफ्ट आपोटु सक आरो ए डिजाइन तु जे बनाइसे भाबिसेने केने कय बनाय की करि बनाय आरो किमान कष्ट होय यार बाबे सक की धुनिया ए डिजाइन बुल आरो एने कय निर्माण करा हाय एटा फुल्ली सोफा वाओ এতিয়া এবিল দেখিছেনে ডিজাইনবোৰ কেনেকৈ কৰি আছে এবোৰ বেলেগ বেলেগ ধৰণৰ বিলাক যন্ত্ৰ ইউজ কৰা হৈছে মোৰ হাতত যে আছে এইটো ডিটেইলিংছ বিলাক চক না কি ধুনীয়া ডিটেইলিংছবোৰ কৰিছে চব দেখি কি ধুনীয়া লাগি যায় হয়নে চব ডিটেইলিংছবোৰ ইফালে এটা ৰাউণ্ড কৰি ডিজাইন বনাইছে এতিয়া আপোনাক দেখাম ইহঁতে কেনেকৈ বনায় সবকি ধুনিয়া করে দাদাজনে কাম তো করে আছে সবকি ধুনিয়া করে ডিটেইলিংস বুক করে আছে এটার পিছত এটা বাতুল ইউজ করে আছে সরি মই এটো কব পাহৰি গৈছিলো তো বাতুল বুলি কয় আসলতে সব ফার্নিচারৰ মিস্ত্রী বুৰে সবকি ধুনিয়া করে ডিটেইলিংস কিন করে আছে এলা কামত কিমান কষ্ট লাগে আপুনি নিজে ভাবিছো সাইকিনে কমেন্ট কৰি জনাবো এবাৰ আপোনালোকক দেখাম ইখন এটা পালেং বনাই আছে সব এইটো আধা বনোৱা আছে হলেও সব কি ধুনীয়াকৈ বনোৱা আছে এইটো বাকী কাম চলি আছে এইটোৰ ওপৰত সব কি ধুনীয়াকৈ বনাইছে তো দুৱাৰখন আছে এইটো ইয়াৰ ভিতৰৰ বস্তু হ'ব পাৰি বৰ্তমান কাম চলি আছে ইয়াৰে সব ইয়াৰ ভিতৰত কিমান ধুনীয়াকৈ জেগা আছে এইয়া আৰু কি ধুনীয়াকৈ বনাইছে আগতে ধৰক পালেংখনৰ স্মুথনেছটো বাঢ়াবৰ কাৰণে তাৰ ইটো টুলেই ইউজ কৰা হৈছিলে চক আজিকালি এনেকুৱা নহয় এইটো টুলটোৰ আজিকালি ইউজটো অলপমান কমি গৈছে আজিকালি ইউজ কৰা হৈছে মেচিনছবোৰ যেনেকৈ এইটো মেচিন চক এইটো এইটো বহুত জল্দিয়ে স্মুথনেছটো বাঢ়ি যায় কাম হয় বহুত কিবা কিছু
খোলাখুলিৰ কাৰণে আমাৰ সেইটো গজাল ওলোৱাত এইটো কাম কৰে। এইটো গজালটো এতিয়া এইটো ফাঁচি ধৰি কিবাকৈ বেয়াকৈ যদি লগা তেনেহ'লে গজালটো এইটো যদি টানি ওলাব পাৰি চবকে ধুনীয়াকৈ কৰিব পাৰি। এইটো হ'ল বেলেগ বেলেগ ধৰণৰ গজাল। এইটো হ'ল সৰু গজাল, কিমানটা আছে সৰু গজাল। এইটো হ'ল ডাঙৰ গজালৰ মানে তাতকৈ ডাঙৰ, এইটো মিডিয়াম চাইজৰ গজাল। ইয়াৰ ভিতৰত আছে তাতকৈও ডাঙৰ গজাল আছে। এইটো হ'ল ষ্টিলৰ ব্লেড। এইবোৰ ব্লেডবিলাক যে দেখিছে এইবোৰ সেই মেচিনত লগায় কি এটা ব্লেডত হাড়টো কমি গৈছে তেনেহ'লে আৰু এটা লগাই দিয়ে, লগাই দি কিনে এই ফাৰ্নিচাৰৰ কাঠবিলাক কাটে। এইটো এটা চেণ্টাৰ টেবুল বনাইছে চব কি ধুনীয়াকৈ বনোৱা হ'বই, এতিয়া কাম চলি আছে। তলতে এটা বনাই আছে ডাইনিং টেবুলৰ তলৰ চাকিখিনি। এইটো এটা আলনা বনাই আছে চব কি ধুনীয়াকৈ। চ' গাইজ কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো চাই? যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব মোৰ চেনেল এইচ ডি অফিচিয়েল। চ' আজিলৈ এইখিনিয়ে, গুড বাই।